তুমি সাগে মুখ বেয়াই পাইছা আর খেলিমেলি হয়ে গেল শুনাছো না জানি নাই বাবা মুখ বাধা নিদিবা মই এতিয়াই যাব লাগিব কিন্তু মই তোমাক এনেকৈ যাবলৈ দিব নোৱাৰো কিয় মোৰ কিবা হ'ব বুলি তুমি ভয় খাইছা কোনা মাজনী খং নামে চন্দা খঙত মানুহে কি কৰে একো ক'ব নোৱাৰি এইবোৰ তুমি চিন্তা কৰিব নালাগে মই অলৰেডি ডিসিশন লৈ পেলালো কি ডিসিশন লৈছা তুমি গৌতমৰ পৰা আঁতৰি থাকা মানে তাক ফ্ৰী কৰি দিয়া আৰু মই তাক ইমান সোনকালে ফ্ৰী কৰি দিব নোৱাৰো কিন্তু কি কৰিবা তুমি প্ৰথম মই গৈ লওঁ তাৰ পাছত মই তোমাক জনাম ময়ো যাম তোমাৰ লগত নাই বাবা এইবোৰৰ মাজত মই তোমাক সোমাব দিব নিবিচাৰোঁ কিন্তু মাজনী কৈছো নহয় তুমি মোৰ চিন্তা কৰিব নালাগে মই মোৰ নিজৰ ব্যৱস্থা নিজেই কৰিম আহিছো বাবা মাজনী কিহৰ কাৰণে মই এনেকৈ ঘূৰি ফুৰিছোঁ কোনোবাই মিছা কথা এটা মোৰ গা জাপি দিলে বুলিয়ে মই মানি ল'মনে মোৰোতো এখন ঘৰ আছে সম্পূৰ্ণ সামাজিকভাৱে স্বীকৃতি দিয়া মোৰো এখন ঘৰ আছে মই কিয় সেইখন ঘৰৰ পৰা আঁতৰি থাকিম মোৰো সেইখন ঘৰৰ ওপৰত সম্পূৰ্ণ অধিকাৰ আছে মই যাম মই মোৰ নিজৰ ঘৰলৈ উভতি যাম মাহী কথা এটা সুধো বুলি ভাবিছোঁ কি কথা ভিনদেউক ফোন কৰিছিলা নেকি মই ভিনদেউৰ ঘৰতে আছোঁ বাহঁতৰ ঘৰত আই ঐ দেহি এতিয়া এইখন ঘৰ বায়েৰৰ হৈ থকা নাই নিজেতো ধ্বংস হ'ল হ'লে এই ল'ৰাটোকো ধ্বংস কৰিলে নিৰ্মালী এতিয়াবা ল'ৰাটোলৈ ক'ত তলতলকে ঘূৰি ফুৰিছে গৌতমে জানো ৰাখিব তাই ঘৰলৈ ঘূৰি যোৱা নাই তাই তহঁতৰ ঘৰলৈ গৈছিল নেকি অঁ মাৰ আগত কোনখন মুখ লৈ গৈছিল তাই ইমান লাজ নোহোৱা ছোৱালী ক'তো দেখা নাই দেই ৰাখ শুন ৰাখ এইবোৰ কথা পাতি পাতি মোৰ মূৰটো নুচুবাবি এইবোৰ লগত মানুহে কথা পাতে নেকি ঘৰ মানে কোনখন ঘৰলৈ যোৱা কথা কৈছা তুমি মোৰ এখনেই ঘৰ আছে পদ্মনামৰ ঘৰলৈ তাত তুমি যোৱা কথাটো নভবাই ভাল নেকি কিয় মই পদ্মনামক লগ পাইছিলোঁ সি কৈছে যদি তুমি আকৌ সেইখন ঘৰলৈ ঘূৰি যোৱা তেনেহ'লে হয়তো সি তেনেহ'লে কি তেনেহ'লে হয়তো সি ছুইচাইড কৰিব পদ্মনামৰ লাইফ এতিয়া তোমাৰ হাতত তুমি তাক জীয়াই ৰাখা নে মৰিবলৈ এৰি দিয়া সেইটো তোমাৰ ওপৰত কথা মই জনা কথাটো কৈছোঁ মোৰ দেৰি হৈছে মই আহোঁ দিয়া মই ঘৰলৈ গ'লে তেওঁ ছুইচাইড কৰিব